लाजे लाजे दोलाही लाजू किया मुखनी धीरे धीरे कोलाही धीरे धीरे अभिमानेरे अभिमानी हुआ डेढ़ बसर पिछत अभिनेत्री प्रियम पल्लवी सेंदूर पिंधाले कंठशिल्पी भृगु काश्यपे आकाशे कोने ओ बताहे कोने ओ आकाशी तारा तुमी खसाय मुरे ভাস্কর বৰখা নীল নেন্সিৰ পিছত এইবাৰ বিবাহ পাশত আবদ্ধ হ'ল কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু অভিনেত্ৰী প্ৰিয়ম পল্লৱী সোমবাৰে সোমৰ জুইক সাক্ষী কৰি ভৃগু প্ৰিয়মে সাত জনমলৈ এক হোৱাৰ প্ৰতিশ্ৰুতি দিলে প্ৰকৃতি ৰঙীন হোৱা মাহ ফাগুনতে প্ৰিয়ম পল্লৱীৰ সেৱতা ৰঙীন কৰিলে কণ্ঠশিল্পী ভৃগু কাশ্যপে অটোৱালা ভৃগুৰ কইনা আনিবলৈ দৰাৰ ছাতি ধৰিলে কণ্ঠশিল্পী ৰাকেশ ৰিয়ানে সোমবাৰে বিভিন্ন গুণমুগ্ধৰ উপস্থিতিত সম্পন্ন হৈ যায় ভৃগু প্ৰিয়মৰ শুভ বিবাহ অহা ছয় তাৰিখে অনুষ্ঠিত হ'ব বিবাহৰ অভ্যৰ্থনা অনুষ্ঠান জিঅ' নিউজৰ তৰফৰ পৰা ভৃগু প্ৰিয়মলৈ যাচিলোঁ শুভ লগনৰ অনেক শুভকামনা ব্যুৰো ৰিপৰ্ট জিঅ' নিউজ তুমি হসাই মুরে অন্য দিয়ে কো।